বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি এখন লটাৰী খেল খেলাবলৈ লৈছোঁ, উপহাৰ কুপন খেল। আপোনালোকে চাব পাৰে, এখন আহক আহক। আমগুৰি গুণামৰা হৰি মন্দিৰ কৰা শংকৰী কলা কৃষ্টি বিকাশ কেন্দ্ৰ সাহায্য যাত্ৰা অভিযান নম্বৰ উপহাৰ কুপন খেল। আহক, আমাৰ এতিয়া আমি কাৰ্যালয় আপোনালোকক লৈ এয়া আমাৰ প্ৰাইজ লিষ্ট, টাটা ইন'ভা, আল্ট্ৰা ষ্টাৰবাছ, টাটা হাৰিয়াৰ, মহেন্দ্ৰ থাৰ, টাটা নেক্সন, হুণ্ডাই ভিনু, মহেন্দ্ৰ বলেৰো পিকআপ, ট্ৰেক্টৰ, টাটা পাঞ্চ, মাৰুতি ছুইফ্ট, মাৰুতি এক্সপ্ৰেছো, ই ৰিক্সা আৰু এনি স্কুটি। আৰু আমি এজেণ্টসকলৰ বাবে এইখিনি প্ৰাইচ ঠিক কৰিছোঁ। যিসকল এজেণ্টে টিকেটখিনি বিক্ৰী কৰিব আৰু তেওঁলোকৰ কমি নম্বৰৰ ওপৰত আমি এখন খেল খেলাম, আৰু সেই এজেণ্ট প্ৰাইচখিনি কৰা আছে। আৰু এইখিনি চাওক, আমাৰ প্ৰাইচখিনি এইখিনি আমাৰ প্ৰাইচখিনি আমি সকলোখিনি প্ৰাইজ আমি ইয়াত দিব পৰা নাই, কিয়নো আমাৰ ইয়াত ঠাইৰ অভাৱ আছে। সেইবাবে এইখিনি আপোনালোকে চাই লওক, এইখিনি চাওক। এখন সুন্দৰ খেল, আপোনালোকে যদি 100 টকাত এখন আপোনালোকে ভাগ্য অভিযান বুলি ভাবিছে, তেনেহ'লে আপোনালোকে 100 টকা দি এটা টিকেট ক্ৰয় কৰি পেলাই আপোনালোকে এখন টিকেট ক্ৰয় কৰিব পাৰিব। আৰু দেখাই দিছোঁ এখন টিকেট, এয়া আমাৰ টিকেট। এই টিকেট আমি আগতে দেখুৱাইছিলোঁ, এইখিনি প্ৰাইচ লিষ্টটোৱে দেখিছে আপোনালোকে প্ৰাইচ লিষ্টটোৱে। আৰু এইখিনি আমাৰ নিয়মাৱলী, এইখিনি আপোনালোকে পঢ়ি চাব, গোটেইখিনি আমাৰ ইয়াতে লিখিত আছে। আৰু এয়া আমাৰ যোগাযোগ নম্বৰ, এইখিনি যোগাযোগ আপুনি যোগাযোগ কৰিব পাৰে। আৰু এইটো আমাৰ ৰাইজলৈ এটা দেখিলে আপোনালোকে সকলো বিৱৰি ক'লোঁ মই, আৰু এইখিনি চোৱাৰ পাছত আপোনালোকে নিজেই কিমানটো ল'ব। আৰু এই উপহাৰ কুপনৰ যিখন আমাৰ খেলখনৰ যিখিনি আপডেট, সেই আপডেটটোৰ কাৰণে আপোনালোকে এই চেনেলটো ছাবস্ক্রাইব কৰক। সকলোবোৰ আপডেট ইয়াতে পাই থাকিব।